অসম চৰকাৰে এটা আইডিয়া কৰি আছে যে প্ৰতি 30 কিলোমিটাৰত এখন কলেজ, সেইকাৰণে এতিয়া ছেটেলাইট দি ষ্টাডি হৈ আছে যে কোন 30 কিলোমিটাৰৰ ভিতৰত কলেজ নাই। সেই ষ্টাডিটো হয়তো অহা বছৰৰ ভিতৰত হৈ যাব, যেনেকে এতিয়া আমি কলিয়াবৰৰ পৰা ওলালো, 30 কিলোমিটাৰত এখন কলেজ লাগিব, তাৰপৰা আগুৱাই আৰু 30 কিলোমিটাৰত এখন কলেজ লাগিব। সাধাৰণতে কলেজবোৰ একে জেগাতে 12-13খন আছে, সেইকাৰণে আমি চৰকাৰে কলেজ বনাবৰ কাৰণে ঠিক কৰিছোঁ এই বছৰো এতিয়া কলিয়াবৰতো এখন কলেজ হ'ব, চামুগুৰিত এইবাৰ কলেজ এখন আৰম্ভ হ'ব। গতিকে মোৰ মতেদি আমি প্ৰত্যেক 30 কিলোমিটাৰত এখন কলেজ পাই যাম। আমাৰ এটা অসম চৰকাৰে এটা আইডিয়া কৰি আছে যে প্ৰতি 30 কিলোমিটাৰত এখন কলেজ, সেইকাৰণে এতিয়া ছেটেলাইট দি ষ্টাডি হৈ আছে যে কোন 30 কিলোমিটাৰৰ ভিতৰত কলেজ নাই। সেই ষ্টাডিটো হয়তো অহা বছৰৰ ভিতৰত হৈ যাব, যেনেকে এতিয়া আমি কলিয়াবৰৰ পৰা ওলালো, 30 কিলোমিটাৰত এখন কলেজ লাগিব, তাৰপৰা আগুৱাই আৰু 30 কিলোমিটাৰত এখন কলেজ লাগিব। সাধাৰণতে কলেজবোৰ একে জেগাতে 12-13খন আছে, সেইকাৰণে আমি চৰকাৰে কলেজ বনাবৰ কাৰণে ঠিক কৰিছোঁ এই বছৰো এতিয়া কলিয়াবৰতো এখন কলেজ হ'ব, চামুগুৰিত এইবাৰ কলেজ এখন আৰম্ভ হ'ব। গতিকে মোৰ মতেদি আমি প্ৰত্যেক 30 কিলোমিটাৰত এখন কলেজ